আজি জারু সাফা কবি লিছে আমাক হেয়া সব লাগি আছে জারু হেয়া ভাই নে জারু সাফা কৰি আছে আমাৰ হেয়া সবে নিজৰ নিজৰ কামত লাগি আছে আৰে মিত্ৰে কিটো কি লাগি আছে ए ब्रो ये सब करने के कैसा लगा बहुत अच्छा लग रहा है ब्रो कैसा वेरी गुड वेरी गुड मस्त रिफ्रेशिंग रिफ्रेशिंग या या सफा कोरी आसे सो आपन लगे सबे लागि आसे निजर निजर कामत या सुर कोरी कोरी म बनाय आसो ब्लॉग सीनियर टेकेले बेया हबो ए खुशी आपन लोग देखाय रकेम केनका प्लेसमेंट दिआसे हम प्लेसमेंट ब्लू न होय या ভালে মজা নিজৰ কাৰণে ভাল চাফা হৈ থাকিলে নিজৰ গ্ৰাউণ্ডটো চাফা কৰি আছে এতিয়া বন চাফা কৰিছে এনেকৈ আৰু বাস লাগক আমাৰ টিমে চাফাই কৰিবলৈ গৈ আছোঁ আমি চৌক এতিয়া আকৌ চাফা কৰিবলৈ দিছে আকৌ কিমান কাম কৰিবি তোৰ এতিয়া গছ পাত চাফা কৰিব লাগিব ভালে লাগিছে আকৌ চবৰ লগত চাফা কৰিবলৈ দিছে গছৰ পাত চাফা কৰি আছে এয়া চাফা কৰি হৈ গ'ল আমাৰ এয়া এতিয়া এতিয়া চাফা কৰি হৈ গ'ল এতিয়া যাওঁ ৰুবলৈকে যাওঁ আৰু কি কৰিব লাগিব চাই থাকক আপোনালোকে দেখাই থাকিম এয়া লেট্ৰিন চাফা কৰিব লাগিছে আমাক কেছা হয় বহুত আছা লেট্ৰিন চাফা কৰিছে আমাক চাফা কৰি আছোঁ এয়া এই ভায়ে এতিয়া আকৌ নলা চাফা কৰিব দিছে আমাক এতিয়া নলা চাফা কৰিব লাগিব কাম নাই ইমানে আৰু এইবোৰ কৰিব কৰিবলৈ দিছে আমাক ভাই কেঁচা লগা বহুত বঢ়িয়া আমি এতিয়া নলা চাফা কৰি লওঁ ৰাতিপুৱা বহি বহি কাম নাই ৰাতিপুৱা চাফা কৰিলোঁ গছপাত এতিয়া নলা চাফা কৰিবলৈ দিছে নলাটো ভালকৈ চাফা কৰি ল'ম তাৰপিছত কি হ'ব পাছত আপোনালোকক আকৌ দেখাম চাই থাকিব ভিডিঅ' মই দি থাকিম আপলোড কৰি থাকিম বাই বাই তামিল ভাষাত আই লাভ ইউটো আপোনালোকে শুনিব সেয়া ক'ব এতিয়াই মণিপুৰ ভাষাত আই লাভ ইউটো মোৰ লগৰটো ক'ব আপোনালোকে শুনি থাকিব আই লাভ ইউ মতলব এগি নুচিয়ে মেৰা ভাষা আইপা মাদাক মতলব আই লাভ ইউ నేను నిన్ను ప్రేమిస్తున్నాను మార్ కువా జగా హ కిచెన్ కిచెన్ రూమ్ యాత్ ভাত বনায় ইয়াতে আমি কৰোণাৰ কাৰণে ইয়াত আমাক কোৱাৰেণ্টাইনত ৰখাই থৈছে ইয়াতে ভাত বনাই আজিৰ কাৰণে বনাই থৈছে আৰু ইভিনিঙৰ কাৰণে আচল লাইনত আহিব লাগিব আৰু